Hello friends, welcome back to my channel. আজি এটা নতুন ৰেচিপি লৈ আনিছো আপোনালোকৰ আগত। বহুত দিনৰ মূৰত ভাল ৰেচিপি এটা আনিছো আপোনালোকৰ আগত। চাই ভালে পাব বুলি আশা কৰিছো। এয়া বুনিয়া লাডু বনালো ঘৰতে। 29টা বনিলে ইয়াত। আপোনালোকে বনাই চাবচোন কেনেকুৱা হয় আৰু মই প্ৰসেসটো দেখাই গৈছো আপোনালোকক চাই যাব ভিডিওটো। এখিনি বুট দালি হয় চাওক। এয়া মই এপুৱামান তিয়াই থৈছিলো ৰাতি। মই ৰাতিয়েই তিয়াই থৈছিলোঁ। আপোনালোকে 3 ঘণ্টামান তিয়াই থলেও হ'ব, যেতিয়ালৈকে কোমলি নাযায়। মই এবাৰ বনাইছিলোঁ তেতিয়া 3 ঘণ্টামানেই থৈছিলোঁ। আজি এইটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ কাৰণে বনাবলৈ লৈছোঁ। সেইকাৰণে মই কালি ৰাতিয়ে তিয়াই থলোঁ আৰু এনেকৈ টুকি থৈছোঁ। মই ইয়াত চাউল ধোৱা খৰাহিত আপোনালোকে টুকি থ'ব পাৰে। এয়া বুট দালি আৰু এতিয়া মই এইখিনি গ্ৰাইণ্ডাৰত পিচি ল'ম। অলপ অলপকৈ পিচিম। চাই যাবচোন ভিডিওটো, দেখাই যাওঁ আপোনালোকক। এইখিনি চাওক মই খুন্দি আনিলোঁ মিক্সিত। একদম গুড়িও কৰিব নালাগে, অকণমান খহটা টাইপত গুড়ি কৰিব। এতিয়া মই এইখিনি ৰিফাইন তেলত ভাজি ল'ম। পকৰি নিচিনাকৈ বনাই পানি বলকচোন চাই যাওক। গৰম হ'ল এতিয়া মই এনেকৈ চেপেটা কৰি পানি ইয়াত দি দিছোঁ। এইখিনি বেছি দেৰি সিজাব নালাগে, ব্ৰাউন কালাৰ কৰিব নালাগে। কালাৰটো একেই থাকিব লাগে। এইখিনি অলপ সিজাই ল'ব লাগে আৰু হৈ গৈছে, নমাই দিওঁ, নহ'লে বেছি টান হৈ যাব। ইমানতে কাঢ়ি থ'ব আপোনালোকে। এয়া মই গোটেইখিনি এনেদৰে বনাই ল'লোঁ আৰু এতিয়া আকৌ আমি মিক্সিত পিচি ল'ব লাগিব। প্ৰথমতে এটা এনেকৈ ভাঙি লৈ মিক্সিত দি দিম আৰু ৰাফলি গ্ৰাইণ্ড কৰিব লাগিব। খহটা নিচিনাকেই থ'ব মিক্সিত যেতিয়া গুড়ি কৰোঁ আমি। তো মই আপোনালোকক দেখাই আছোঁ বাৰু। এইখিনি চাওক মই গুড়ি কৰি আনিলোঁ। অলপ এনেকৈ গোটা গোটা টাইপত গুড়ি কৰিব লাগে। কিমান ধুনীয়াকৈ গুড়ি হ'ল। এতিয়া মই চেনি পানীখিনি বনাই ল'ম। এয়া মই এতিয়া কেৰাহীখনত চেনি দি লৈছোঁ, 2 কাপ দিছোঁ ইয়াত, আৰু ইয়াতে পানী অলপ দি দিছোঁ। এতিয়া এইখিনি লৰাই থাকিব লাগিব, ডাঠ হৈ নোযোৱালৈকে লৰাই থাকিব লাগিব। এয়া চাওক অকণমান ডাঠ হৈ আহিছে লাহে লাহে। এনেদৰে আৰু অলপ লৰাই থাকিব লাগিব। এই চেনি পানীখিনি হৈ গ'ল আৰু এতিয়া মই ইয়াতে ফুড কালাৰ দি দিম, অৰেঞ্জ কালাৰ দিম। তেতিয়া লাড্ডুটো দেখিবলৈ ভাল হয় আৰু এনেও মতিচুৰ লাড্ডুটো অৰেঞ্জ কালাৰে হয়, সেইটো কাৰণে সেনেকুৱা কালাৰটোৱেই দি দিছোঁ। এয়া চাওক ইমান ধুনীয়া কালাৰ হৈছে আৰু যেতিয়া ইয়াত দি দিম বনোৱা বস্তুখিনি তেতিয়া আৰু ধুনীয়া কালাৰ এটা আহিব। এয়া চাওক মই দেখাই দিছোঁ ইমান ধুনীয়া হৈছে কালাৰটো। আৰু এতিয়া মই কেৰাহী এখন লৈছোঁ, তাতে মই ঘিউ দিম। 3 চামুচমান দিছোঁ মই। আৰু এইখিনি অলপ টাইম গলাই ল'ব। পিছত মই ইয়াতে আৰু মগজ কেইটামান দি দিম। এই মগজকেইটা অলপ দেৰি লৰাই থাকিব লাগিব। বেছি ৰঙচুৱাও কৰিব নালাগে, অলপ টাইম অকণমান সিজাকে। এতিয়া মই বনাই থোৱা চেনি পানীখিনিতে এয়া বুট দাইল পিচি থৈছিলোঁ যে, সেইবিলাক মই ইয়াতে ঢালি দিছোঁ আৰু ভালদৰে মিক্স কৰি দিম। এইখিনি ভালদৰে লৰাই দিব লাগিব। চাওক কালাৰটো ইমান ধুনীয়া হৈ আহিছে আৰু গোটেইখিনি সামৰি ল'ব চেনি পানী। আৰু এইখিনি একদম গ্ল'জি টাইপ হৈ যায় যে, সেনেকুৱা হৈ যাব। পুৰা একদম বজাৰৰ পৰা কিনা নিচিনা হৈ যাব। আপোনালোকে ঘৰতে বনাব পাৰে এনেকৈ।
খাবলৈও ভাল হয় ঘৰত বনোৱা বস্তু আৰু হাইজেনিকো হয় সেইটো কাৰণে ঘৰতে বনাব পাৰে এইখিনি মোৰ হৈ গ'ল আৰু ইয়াতে কালাৰটো অলপ বেলেগ দেখাইছে লাইটৰ পোহৰত এতিয়া মই ইয়াতে মগজখিনি ঢালি দিলোঁ অলপ যোনখিনি সিজাই লৈছিলোঁ ঘিউ দি পানী সেই ঘিউখিনিয়ে মই ইয়াত ঢালি দিলোঁ আৰু ধুনীয়া এটা স্মেল আহিব ঘিউৰ এতিয়া মই ইয়াত লাডু বনাই লৈছোঁ একদম বজাৰত কিনা নিচিনা হয় এয়া বনাইছোঁ এইখিনি সব বুনিয়া লাডু বনাই হৈ গ'ল আৰু দেখিবলৈ ইমান ধুনীয়া লাগিছে হয় নাই বাৰু সব এয়া ঘৰতে ইমান ধুনীয়াকৈ বনাব পাৰি সকলোৱে বনাব পাৰিব ঘৰতে প্ৰচেছটো ইজিয়ে হয় ইজি প্ৰচেছতে দেখাইছোঁ আপোনালোকক ঘৰতে এনেকৈ বনাব পাৰিব আৰু নতুন ৰেচিপি লৈ আনিম আপোনালোকৰ আগত এতিয়া কাৰণে বাই বাই টেক কেয়াৰ